নমস্কার, এই ভিডিওটোত আমি অলপতে হৈ যোৱা স্পেচিয়েল টেটৰ মেথমেটিক্সৰ কুৱেশ্যনখিনি আলোচনা কৰিম। কি কিনো প্ৰশ্ন আহিছিল সেইখিনি চাওঁ আহক। যে মই ইয়াত প্ৰথম প্ৰশ্নটো উল্লেখ কৰিছোঁ, তলত উল্লেখ কৰা উক্তিকেইটাৰ কোনটো শুদ্ধ। সকলো মৌলিক সংখ্যাই অযুগ্ম, এইটো ভুল হয়। এক এটা মৌলিক সংখ্যা, এইটোও ভুল। শূন্য আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা, শূন্য আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা নহয়, সেইটো ভুল। সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা, সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা, এইটো শুদ্ধ। গতিকে ইয়াৰ অপশ্যন ডিটো শুদ্ধ হ'ব। ইয়াৰ শুদ্ধ ষ্টেটমেণ্টটো হৈছে সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা। তাৰ পাছৰটো চাওক, দি আছে 3, 4, 7, 11, 18, 29। ইয়াৰ পাছৰ সংখ্যাটো কি হ'ব? এইটো একেবাৰে সহজ ওলাইয়ে আছে। এইটো চাওক, 4, 3, 7, 7, 11, 18, তাৰপিছত 18, 11, 29, আকৌ 29ৰ লগত যদি 18 আমি যোগ দিওঁ তেতিয়াহ'লে 47 হ'ব। 47 ইয়াত আছে, এইটোৱে শুদ্ধ। এইটো 9, 9, 18, 17, 7, 8 যাব, 1, 2, 3, 4, 47। তাৰপাছৰটো চাওক, 3 নম্বৰটো কি দিছে, 21, 22। এইটো চৰি, 21, 22 নহয়, সংখ্যাটো এইটো কি আছে, এইটো কমা দি পেলাই আছে, একক, দশক, শতক, হাজাৰ, অযুত, লাখ। এতিয়া 21,22,112 এই সংখ্যাটো কি পদ্ধতিত আছে? এনেকৈ যদি এই অযুত হাজাৰ লাখত থাকে তেতিয়াহ'লে সেইটো আমি জানো, এইটো হিন্দু আৰবিক এইটো ফৰ্মুলাতে হ'ব, ইণ্টাৰনেশ্যনেল ফৰ্মুলা নহয়। সেইটো একেবাৰে সহজ, কুৱেশ্যনখিনি প্ৰায়ে সহজে আছে, ইমান টান নহয় মেথছখিনি। ইয়াত এতিয়া এই ঘৰটোত কি হ'ব, 20, 13, 18, তাৰপিছত এইটো 15, ইয়াত খালী ঠাই আছে 19, 16, 21, 14। গতিকে আমি যদি চাওঁ এইফালৰ পৰা 20, 13, 18 এইকেইটা যদি যোগ কৰোঁ, 1, 1, 2, 2, 4, 51। গতিকে এইফালৰ পৰা আমি যোগ কৰিলে 51, আকৌ এইটো কৰি চাওঁ 16, 6, 7, 8, 11, 2, 3, 3, 4, 5, 51। গতিকে এইফালৰ পৰা যোগ কৰোঁতে 51 ওলাইছে। গতিকে এই মাজৰ সংখ্যাটো কি বহাই দিলে এতিয়া 51 হ'ব? এইটো একেবাৰে সহজ ওলাই আছে, 17। ইয়াত যদি আমি 17 বহাই দিওঁ তেতিয়াহ'লে 51 হ'ব। গতিকে এইখিনি ইমান অসুবিধা নাই, যথেষ্ট সহজ প্ৰশ্ন। 5 নম্বৰটো চাওক, তলৰ কোনটো পাৰ্ফেক্ট নাম্বাৰ বা নিখুঁত সংখ্যা। এতিয়া নিখুঁত সংখ্যা মানে কি, যে যিবিলাক সংখ্যাৰ উৎপাদকৰ যোগফল সেই সংখ্যাটোৰ সমান হয়, কিন্তু নিজ সংখ্যাটোক বাদ দিব লাগিব। ইয়াত এইটো মই লিখি দিছোঁ, এইটো ধৰিব নোৱাৰা হ'ল কাৰণে, সংখ্যাটোৰ উৎপাদকৰ যোগফল যদি সংখ্যাটোক বাদ দি সংখ্যাটোৰ সমান হয় তেতিয়া তাক নিখুঁত সংখ্যা বুলি কোৱা হয়। উৎপাদক মানে যিকেইটা সংখ্যাৰে হৰণ যায়। এতিয়া চাওক, 28 কিহেৰে যাব, 1ৰে যায়, 2ৰে যায়, 4ৰে যায়, 7ৰে যায়, 14ৰে যায়, এইটো 28ৰো যায়, কিন্তু ইয়াক বাদ দিব লাগিব। ইয়াক বাদ দি এইকেইটাৰ আমি যোগফল উলিয়াওঁ, তে যোগফল উলিয়ালে কি হ'ব, 2, 3, 3, 4, 7, 7, 14, 2, 14, 28। গতিকে এতিয়া 28টো এটা নিখুঁত সংখ্যা, 1ৰ পৰা 100ৰ ভিতৰত দুটা নিখুঁত সংখ্যা থাকে, 6 আৰু 28। গতিকে আমি ইয়াত লিষ্টত কোনটো দেখিছোঁ, 28 দেখিছোঁ, 28টোৱে হ'ব নিখুঁত সংখ্যা। ইয়াৰ পাছত তলৰ কোনযোৰ পৰস্পৰ মৌলিক সংখ্যা, ইয়াৰ পৰস্পৰ মৌলিক সংখ্যা কোনটো ওলাই আছে, 15 আৰু 28 পৰস্পৰ মৌলিক সংখ্যা। তাৰপাছত চাওক, যদি এটা চতুৰ্ভুজৰ কৰ্ণ দুডাল পৰস্পৰ লম্বভাৱে সমদ্বিখণ্ডিত কৰে তেতিয়া সেই চতুৰ্ভুজটো এটা কি হ'ব? এতিয়া কি কৈছে, চতুৰ্ভুজৰ কৰ্ণ দুডালে, ইয়াৰ কৰ্ণ দুডালে পৰস্পৰ যদি সমদ্বিখণ্ডিত কৰে, এতিয়া পৰস্পৰ ইয়াত সমদ্বিখণ্ডিত কৰিলে সেই চতুৰ্ভুজটো কি হ'ব, এটা বৰ্গ হ'ব। তাৰপাছত চাওক, 8 নম্বৰটো, 12জন মানুহৰ গড় বয়স 55 বছৰ, যদি তাৰ 3জনৰ বয়স গড় বয়স 25 বছৰ হয় তেন্তে বাকী 9জনৰ গড় বয়স কিমান হ'ব? 12জনৰ গড় বয়স 55 বছৰ, গতিকে 12জনৰ গড়ৰ বয়স যদি 55 কওঁ, আমি উলিয়াই ল'লোঁ 660, আকৌ তাৰে 3জনৰ গড় বয়স আকৌ 25, 3জনৰ গড় বয়স উলিয়ালোঁ 75, এতিয়া বাকী থাকিল 9জন। এতিয়া সেই 9জনক অৰ্থাৎ ইয়াৰ পৰা আমি এইটো বিয়োগ কৰি দিলোঁ, 9জনৰ পালোঁ 585। এতিয়া 585ৰ গড় বয়সটো উলিয়াই দিলেই ওলাই যাব, এতিয়া 9য়ে 585ক আমি এনেদৰে হৰণ কৰি দিলোঁ, কি ওলালোঁ, 65। গতিকে উত্তৰটো হৈছে 65, বাকী 9জনৰ গড় বয়স 65 হ'ব। তাৰপাছত 9 নম্বৰ প্ৰশ্নটো চাওক, যুগ্ম অথচ মৌলিক সংখ্যাটো একেবাৰে সহজ, যুগ্ম অথচ মৌলিক সংখ্যা
2 ulai ase tu ta 10 number tu jodi eta sankhar dugun 340% or saman hoy tende sankha tu adha hobo konon puzzling ba confuse hoy kintu imanu confuse hobo na lage tu jodi sankha tu dharu x je sankha tu ki koise eta sankhar dugunor dugun 340% ta sankha tu dhorilu x eta dugun dugun boli kone twice x e twice x or saman ki 40% 300 ta 40% 300 ami eneke uliyalu twice x eta percent boli kono tike 40 by 100 hol tar bisot etu ki kolu 300 ene kota goti kono ulai gole 120 tar mane twice x saman 120 twice x is equal 120 ta x hole 60 hobo ta sankha tu ulai poil 60 de he 60 ki kise yat tente sankha tur adha ki hobo je sankha tu jodi 60 hoy tar adha hobo 30 kote se dike option tu bidu shuddho 30 korile etu shuddho hobo tar bisot tolor khetro gura pra amil tu basi uliyabole dise je amil tu sauk ক্ষেত্র খিনিত কি কি আছে আমি যদি চাও কোন প্রথমতেই সুকুট পৰিছে যদি এনেকেই দিয়া আছিল এটো মই সিওর নহয় কেনেকুৱা ধৰণৰ আছিল তেনুকা যদি হয় তেতিয়া হলে ডি টু এ শুদ্ধ হ'ব কাৰণ বাকি কিটাত সমানে দুভাগ হৈছে সমদ্বিখণ্ডিত হৈছে কিন্তু ইয়াত সমদ্বিখণ্ডিত হোৱা নাই ওদিকে অপচন ডি এটো শুদ্ধ হ'ব এটো বাকি কিটাৰ লগত নিমিলে সৰ কোৱেশ্চনটো চাও তাৰ পাছত দিছে তলত দিয়া সংখ্যাবোৰৰ অমিলটো কি তে 11 31 91 91 71 তে ইয়াত অমিল কোনটো হ'ব অমিলটো ইয়াত উলাই আছে আমি যদি মৌলিক আৰু যৌগিক সংখ্যা চিনি পাও তেতিয়া হলে ইয়াত চাব পাৰে যে ইয়াত 91 যেটো আছে এটো যৌগিক সংখ্যা বাকি 11 31 71 এটা মৌলিক সংখ্যা এই মৌলিক কেটাৰ মাজত যৌগিক সোমাই আছে গতিকে 91 টোৱে ইয়াৰ অমিল এটো সহজে উলাই আছে তাৰ পাছত কোনো এটা পৰীক্ষাত 250 জন শিক্ষার্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হয় তাৰে 68% উত্তীৰ্ণ হয় তেন্তে অনুত্তীৰ্ণ পৰীক্ষার্থীৰ সংখ্যা কিমান এটো একেবাৰে সহজ একো দিগদাৰ নাই 250ৰ যদি 68% উলিয়াও তেতিয়া হলে 170 পাস কৰিছে ইয়াৰ পৰচেন্টেজটো উলিয়াবলৈ একেবাৰে সহজ 250ৰ পৰা 250ৰ যদি 68% 170 পাস কৰে তাৰ মানে 250 জনৰ যদি 170 জন পাস কৰে ফেল কিমান জনে কৰিলে 80 জন ফেল কৰিলে গতিকে 80 অপচনটো ইয়াত আছে এটো সব দি পৰচেন্টেজটো উলিয়াব পাৰিলে 250ৰ 68% 170 পাস আকৌ 250ৰ পৰা 170 বিয়োগ কৰিলে ফেল নোলাই গ'ল পাছত সব কি দিছে শুদ্ধ নম্বৰটো দা 5টা 40 5 বাজি এটা 40 যেটো ঘড়ীৰ কাটা দুডালৰ মাজৰ কোণ কিমান এটা 65 ডিগ্ৰি হ'ব না 60 ডিগ্ৰি 70 ডিগ্ৰি 75 ডিগ্ৰি তা কোনটো হ'ব এটো একেবাৰে সহজ এটা ফৰ্মুলা আছে ফৰ্মুলা মতে কৰিলে সহজ হৈ যায় এটো 11/2m - 30h এটা am টুয়ে মিনিট বুঝায় h টুয়ে ঘন্টা বুঝায় তে 11/2 লগত মিনিট কিমান আছে 40 মিনিট আমি 40 মিনিট টু কি কইলু 11 বাই এটু যদি কই দিউ এনেকে কটা গটি কইলে এটু 20 তার বিষয় 11 আৰু 20 কইলে পূৰণ যদি কইলু 220 মাইনাস আকো ঘন্টা কিমান আছে 5 h ৰ জায়গাত 5 টু বহাই 3 5 3 15 150 220 ৰ পৰা 150 বিয়োগ কৰি দিলু 70 গতিকে যেটো কোন কৰিব হেতু 70 ডিগ্ৰি কোন কৰিব এটো ফৰ্মুলা মতে কৰিলে সহজ হয় আচ্ছা 15 নম্বৰটো ইয়াত চাওক এছ ত্ৰিভুজ আৰু আয়ত ক্ষেত্ৰত থকা কিন্তু বৃত্তত নথকা সংখ্যাবোৰৰ যোগফল ত্ৰিভুজ আৰু আয়ত ক্ষেত্ৰত থকা কিন্তু বৃত্তত নথকা সংখ্যাৰ যোগফল এতিয়া ইয়াত গুটিকিটা আছে ইয়াত ত্ৰিভুজ আৰু আয়ত ক্ষেত্ৰৰ গুটিকিটা সোমাই আছে গতিকে বৃত্তত নথকা সংখ্যাটো কিমান 7 গতিকে ইয়াত 7ৰ যোগফল মানে 7ই হ'ব আৰু এটো তাৰপিছত আৰু এটা কোৱেশ্চন দিছো 16টা আৰু বাকিকিটা কোৱেশ্চনো আছে কিন্তু ভিডিঅটো যথেষ্ট দীঘল হৈ যাব বাবে এইকেইটাই দিছো পিছৰ ভিডিঅটোত বাকি থকা যি আৰু 14টা কোৱেশ্চন থাকিব সেইটো দি দিম তলৰ কোনটো মৌলিক সংখ্যা নহয় এটা মৌলিক সংখ্যা মানে যিটো সংখ্যাৰ উৎপাদক এক আৰু সেই সংখ্যাটো নিজে গতিকে ইয়াত মৌলিক সংখ্যা কোনটো আছে আপোনালোকে এটা চাওক ইয়াত মৌলিক সংখ্যা কোনটো হ'ব 97 87 89
79 এটো কিন্তু মৌলিক সংখ্যা নহয় তো হে উলিয়া বলে দিছে যার উৎপাদক এক আৰু সেই সংখ্যাটো গতিকে 97ক বেলেগে আমি হৰণ কৰিব পাৰিম 97ক নোৱাৰো ই এটা মৌলিক সংখ্যা তাৰপিছত 89 ইউ মৌলিক সংখ্যা 79 ও মৌলিক সংখ্যা কিন্তু 87 টো মৌলিক সংখ্যা নহব কাৰণ 87ক আমি কিহেৰে কৰিব পাৰিম 3 ৰে কৰি চাওঁচোন 3 দুগুণ 6 তাৰপিছত 2 27 3 9 27 গতিকে 3 ৰে ইয়াক ডিভাইড কৰিব পাৰি গতিকে কোনটো মৌলিক সংখ্যা নহয় 87 টো মৌলিক সংখ্যা নহয় গতিকে এই ভিডিওটো ইমানেই পৰৱৰ্তী ভিডিওত বাকিখিনি দিম যদি আপোনালোকে ভাল লাগিছে তেতিয়া হলে লাইক কৰি দিব আৰু নতুনকে চোৱা সকলে চেনেলটো সাবস্ক্রাইব কৰি দিব ধন্যবাদ